হে ফ্ৰেণ্ড, যোৱাকালি মই ITIৰ ফৰ্ম ফিলআপৰ ভিডিঅ'টোত কৈছিলোঁ যে আমাৰ অসমত নতুনকৈ 7টা ট্ৰেড এড কৰা হৈছে। তো এই 7টা ট্ৰেডৰ তুমি যদি যিকোনো এটা লোৱা তেনেহ'লে ইন ফিউচাৰত গৈ কেনে তুমি কেনেকুৱা ধৰণৰ জব পাবা, চেলাৰী কিমান এক্সপেক্ট কৰিব পাৰা, লগতে এই কোৰ্ছটোৰ ভিতৰত কি কি পঢ়িব লাগিব তাৰে ওপৰতে মই এই ভিডিঅ'টোত এক্সপ্লেইন কৰিম। চ' লেটছ ষ্টাৰ্ট দ্য ভিডিঅ'। চ' একদম প্ৰথমে মই ক'ব গৈ আছোঁ, ইয়াতে আছে CNC মেচিনিং টেকনিচিয়ান। চ' এতিয়া হ'ল যে CNC মানে কি? তো CNC মানে হৈছে কম্পিউটাৰ নিউমাৰিকেল কণ্ট্ৰল। ইয়াতে তোমালোকে মেচিনবোৰ কম্পিউটাৰৰ হেল্পত অপাৰেট কেনেকৈ কৰিব লাগে সেইবিলাক শিকাব। ইয়াতে CNC মেচিনৰ মৌলিক ধাৰণা, কম্পিউটাৰৰ কোড মানে জি কোড, এম কোডছ ব্যৱহাৰ কৰা, তাৰপিছত লগতে ডিজাইন মতে প্ৰগ্ৰাম বনোৱা, মেচিন কণ্ট্ৰল, পেনেল চলোৱা, ড্ৰয়িং পঢ়া, ড্ৰয়িং মানে ইঞ্জিনিয়াৰিং ৰিলেটেড যিবিলাক ড্ৰয়িং থাকে সেইবিলাক পঢ়া, এইবিলাক তোমালোকে ইয়াতে শিকিব পাৰিবা। জব অপৰচুনিটি হিচাপত পাবা ক'ত চান্স পাবা, টাটা মটৰ্ছ, মহিন্দ্ৰা, মাৰুতি চুজুকি, L&T এনেকুৱা ডাঙৰ ডাঙৰ কোম্পানীত চান্স পাই যাবা। যদি চেলাৰীৰ কথা কোৱা, এইটো হৈছে স্কিল ডেভেলপমেণ্টৰ কোৰ্ছ। তুমি যিমানে মানুহজন বা মানুহজনী ক্ৰিয়েটিভ হ'বা সিমানে বেছি এক্সপেক্ট কৰিব পাৰা। তো ষ্টাৰ্টিঙত তুমি 15,000 to 20,000 এক্সপেক্ট কৰিব পাৰা। 2 নম্বৰত আছে মেকানিক ইলেক্ট্ৰিক ভেহিকেল, আৰু এইটো মই যদি কওঁ মষ্ট ট্ৰেণ্ডিং থকা ট্ৰেড হয়। কিয় ট্ৰেণ্ডিং থকা ট্ৰেড হয় চাবা দেই, মিনিংটো ইয়াতে নামটোতে লুকাই আছে, মেকানিক ইলেক্ট্ৰিক ভেহিকেল। মানে আমি আজিকালি চবেই জানো ইলেক্ট্ৰিকেল বাইক, স্কুটাৰ, ইলেক্ট্ৰিকেল কাৰ মাৰ্কেটত বহুত স্পীডত বাঢ়ি গৈ আছে। য'তে চাওঁ মানে 5 ঘৰ মানুহৰ ভিতৰত 2-1 ঘৰতো তোমাৰ ইলেক্ট্ৰিকেল স্কুটি থাকিবই। তো সেইকাৰণে ফিউচাৰত গৈ কিনে ইলেক্ট্ৰিকেল ভেহিকেল টেকনিচিয়ানৰো ডিমাণ্ড বহুত বেছিয়ে বাঢ়ি যাব। তো এই কোৰ্ছটোত তোমালোকে শিকিব পাৰিবা EV বেটাৰী ছিষ্টেম, মটৰ ৰিপেয়াৰিং, চাৰ্জিং ছিষ্টেম, ভেহিকেল ডায়েগনষ্টিক্স এইবিলাক। তো ফিউচাৰত গৈ কেনে ডাঙৰ কোম্পানী যেনে OLA ইলেক্ট্ৰিক, টাটা EV, TVS এনেকুৱা ধৰণৰ জবৰ কাৰণে এপ্লাই কৰিব পাৰিবা। 3 নম্বৰত থকা নতুন ট্ৰেডটো হৈছে ইণ্ডাষ্ট্ৰিয়েল ৰবটিক্স এণ্ড ডিজিটেল মেনুফেকচাৰিং টেকনিচিয়ান। ইয়াত আমাৰ ষ্টুডেণ্টখিনিয়ে ৰবট, অট'মেশ্যন ছিষ্টেম আৰু স্মাৰ্ট মেনুফেকচাৰিং টেকন'লজি কি হয় এইবিলাকৰ ওপৰত নলেজ ল'ব পাৰিব। আৰু কেৰিয়াৰ অপৰচুনিটিজ হিচাপত পাবা তোমালোকে ৰবটিক্স টেকনিচিয়ান, অট'মেশ্যন অপাৰেটৰ, PLC টেকনিচিয়ান। আৰু 4 নম্বৰত থকা নতুন ট্ৰেডটো হৈছে বেচিক ডিজাইনাৰ এণ্ড ভাৰ্চুৱেল ভেৰিফায়াৰ। এই ট্ৰেডটো মেইনলি কম্পিউটাৰ ডিজাইনিং ৰিলেটেড হয়। চ' ষ্টুডেণ্টবোৰে ইয়াত অটোকেড, মেকানিকেল ড্ৰয়িং, 3D ডিজাইনিঙৰ বেচিক এইবিলাক শিকিব পাৰিবা। আৰু যিখিনি ষ্টুডেণ্টৰ কম্পিউটাৰৰ বেছ ক্ৰিয়েটিভ ৱৰ্ক ভাল লাগে তোমালোকৰ কাৰণে এইটো বেষ্ট চইচ হয়। বাকী 3টা ট্ৰেডৰ বিষয়ে মই অহাকালিৰ ভিডিঅ'ত এক্সপ্লেইন কৰিম, কাৰণ ভিডিঅ'টো বহুত বেছি দীঘল হৈ যাব আৰু তুমিও আধাতে এডিট হৈ যাবা। লগতে মোৰো এলাহ লাগে দীঘল ভিডিঅ' এডিট কৰিব। চ' তেতিয়ালৈকে তুমি প্লিজ চেনেলটো মই ছাবস্ক্ৰাইব কৰি দিবা, আৰু কিবা ডাউট থাকিলে কমেণ্ট ছেকশ্যনত জনাবা, লগতে লাইক শ্বেয়াৰো কৰি দিবা। এণ্ড থেংকছ ফৰ ৱাচিং।